31 মার্চৰ পূৰ্বে আবেদন নকৰিলে হ'ব বিপদ 31 মার্চৰ পূৰ্বে কৰক এটা জৰুৰী কাম মাটিবাৰীৰ কাম সম্পূৰ্ণ নকৰা সকল পৰিব বিপদত ইতিমধ্যে প্ৰতিগৰাকী লোকলৈ প্ৰদান কৰা হৈছে এটা বিশেষ এছএমএছ এছএমএছ প্ৰত্যক্ষ নকৰা সকলে পৰিব পাৰে সমস্যা মিশন বসুন্ধৰা 2.0ৰ সেই সময়সীমা হৈছে 31 মার্চ 31 মার্চৰ পূৰ্বে সমাধান কৰক মাটিবাৰীৰ সমস্যা কোট কৰিব আবেদন নিকটবৰ্তী ৰাজহুৱা সহায়ক কেন্দ্ৰলৈ গৈ আপুনি কৰিব পাৰিব আবেদন লগতে মুকলি কৰা হৈছে এটা বিশেষ ৱেবছাইট www.rtps.assam.gov.in ত আবেদন কৰিব পাৰিব 31 মাৰ্চৰ পূৰ্বে আবেদন কৰিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যদি আপোনাৰ মাটিবাৰীৰ কামকাজ সম্পূৰ্ণ হোৱা নাই তেতিয়া হলে আপোনাক তাৰিখ ধৰি দিয়া হৈছে 31 মাৰ্চ মিশন বসুন্ধৰা 2.0 আবেদন কৰিলে আপোনাৰ যিকোনো মাটিবাৰীৰ সমস্যা সমাধান কৰিব ৰাজ্য চৰকাৰে নিউজ ডেস্ক অসম লাইভ 24মার্চৰ পূৰ্বে আবেদন নকৰিলে হ'ব বিপদ 31 মার্চৰ পূৰ্বে কৰক এটা জৰুৰী কাম মাটিবাৰীৰ কাম সম্পূৰ্ণ নকৰা সকল পৰিব বিপদত ইতিমধ্যে প্ৰতিগৰাকী লোকলৈ প্ৰদান কৰা হৈছে এটা বিশেষ এছএমএছ এছএমএছ প্ৰত্যক্ষ নকৰা সকলে পৰিব পাৰে সমস্যা মিশন বসুন্ধৰা 2.0ৰ সেই সময়সীমা হৈছে 31 মার্চ 31 মার্চৰ পূৰ্বে সমাধান কৰক মাটিবাৰীৰ সমস্যা কোট কৰিব আবেদন নিকটবৰ্তী ৰাজহুৱা সহায়ক কেন্দ্ৰলৈ গৈ আপুনি কৰিব পাৰিব আবেদন লগতে মুকলি কৰা হৈছে এটা বিশেষ ৱেবছাইট www.rtps.assam.gov.in ত আবেদন কৰিব পাৰিব 31 মার্চৰ পূৰ্বে আবেদন কৰিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যদি আপোনাৰ মাটিবাৰীৰ কামকাজ সম্পূৰ্ণ হোৱা নাই তেতিয়া হলে আপোনাক তাৰিখ ধৰি দিয়া হৈছে 31 মাৰ্চ মিশন বসুন্ধৰা 2.0 আবেদন কৰিলে আপোনাৰ যিকোনো মাটিবাৰীৰ সমস্যা সমাধান কৰিব ৰাজ্য চৰকাৰে নিউজ ডেস্ক অসম লাইভ 24